নেতার নির্বাচনী প্রচার গণদেবতা সন্তুষ্ট করবলৈ এতিয়া রাইজৰ মাজত সোমাই পৰিছে নেতা সোমবাৰৰ পৰা নির্বাচনী প্রচার অভিযান আৰম্ভ কৰিলে লক্ষীমপুৰ লোকসভাৰ বিজেপি মিত্রজোঁটৰ প্রার্থী প্ৰধান বৰুৱায়ো ঐতিহাসিক খুনাহুতিত এখন নির্বাচনী সভাত অংশগ্রহণ কৰি প্ৰধান বৰুৱাই আক্রমণৰ লক্ষ্য কৰি ললে উপেন বৰাক কংগ্ৰেছৰ সভাপতিয়ে কবিতা পঢ়ে ইলেকশ্যনৰ সময়ত কবিতা পঢ়িলে হ'ব নেকি ভূপেন বৰাই কবিতা পঢ়ে আমাৰ এই অঞ্চলৰো কেন্দিডেটে টিকেট বিচাৰিছিলে কাহানী বা ইয়ালৈকে আহিছে নেকি কাজিৰঙা সমষ্টিৰ সাংসদ প্ৰাৰ্থী কামাখ্যা তাচায়ো সমষ্টিত তীব্ৰতৰ কৰি তুলিছে প্ৰচাৰ অভিযান পিছে তাচাৰ মতে আধ্যাত্মিক আশীৰ্বাদ অবিহনে ৰাজনীতি অসাৰ সেইবাবে কলিয়াবৰৰ নামঘৰত আঁঠুলৈ নিৰ্বাচনত জয়ী হোৱাৰ আশীৰ্বাদ ললে কামাখ্যা প্ৰসাদ তাচাই আধ্যাত্মিক চিন্তা আধ্যাত্মিক আশীৰ্বাদ অবিহনে সকলো কাম মিছা ৰাজনীতি আৰু অসাৰ আধ্যাত্মিক চিন্তা চৰ্চাই মানুহক দায়বদ্ধ কৰি তোলে আৰু জনসাধাৰণৰ ওচৰত থিৰণত কৰিবৰ কাৰণে শিকাই মই ভাবোঁ সেইকাৰণে মই আশীৰ্বাদ লৈছোঁ আৰু কামনা কৰিছোঁ যাতে সকলোৱে ভাল বুধবাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত মনোনয়ন পত্ৰ জমা দিব কৰিমগঞ্জ লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী কৃপানাথ মল্লাহে মনোনয়ন পত্ৰ জমা দিয়াৰ মাত্ৰ কেইটামান ঘণ্টা বাকী থকা অৱস্থাত হঠাৎ সোমবাৰৰ পৰা নিজৰ নিৰ্বাচনী প্ৰচাৰ বন্ধ কৰি দিলে সাংসদ কৃপানাথ মল্লাই ইয়াৰ পৰিৱৰ্তে দেওবাৰ আৰু সোমবাৰে নিশা বৰদৈ জিলাৰ তাণ্ডৱত ক্ষতিগ্ৰস্ত হোৱা গাঁওসমূহত উপস্থিত হৈ দুখীয়া ৰাইজক সহায় কৰাত নামি পৰিল কৃপানাথ মল্লা হাইলাকান্দি জিলাৰ অসম আৰু মিজোৰাম সীমান্তৱৰ্তী অতি দুৰ্গম এলেকাত থকা অৰুণচেৰা কাটানলা উন্নানলা আদি বিভিন্ন গাঁৱত উপস্থিত হৈ ৰাইজৰ দুৰ্দশা প্ৰত্যক্ষ কৰিলে সাংসদ কৃপানাথ মল্লাই ইয়াত বৰষুণ শিল বৰষুণ হৈ এই কাটলিচৰা এলেকা কাটলিচৰা চাৰ্কল আৰু লালা চাৰ্কলত চব মানুহৰ ঘৰৰ অৱস্থা খুব বেয়া ফোন পালোঁ আজি ৰাতিপুৱা ৰাতিপুৱা ফোন পোৱাৰ পিছত না ৰাতিও পাইছিলোঁ ফোন ৰাতি দুটা বজাত ফোন কৰিছিলে অৱস্থা বেয়া মই ক'লোঁ কালি আহিম মোৰ প্ৰচাৰ কাৰ্য বন্ধ কৰি মই আহিছোঁ ইফালে চোৱাৰ কাৰণে দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়ায়ো সমষ্টিটো তীব্ৰতৰ কৰি তুলিছে প্ৰচাৰ অভিযান প্ৰচাৰ অভিযানত ভাগ লৈ কংগ্ৰেছৰ নেতা গৌৰৱ গগৈৰ লগতে নিজৰ সমষ্টিৰ প্ৰতিদ্বন্দ্বী প্ৰাৰ্থী বি পি এফৰ দুৰ্গাদাস গৰুকো পথাৰে থকা থকা কৰিলে দিলীপ শইকীয়াই গৌৰৱ গগৈ ডাঙৰীয়াক তেওঁ কংগ্ৰেছৰ কোনটো টীমৰ এই ক্ৰিকেটৰ যে তিনিটা ইষ্টৰ তিনিটা ষ্টাম্প থাকে কোনটো তেওঁ মাজৰ দলৰ নে লগত আছে নে ছাইডৰ দলৰ লগত আছে আগাবেলা কংগ্ৰেছৰ লগত ঘূৰি আছিলে গৌৰৱৰ লগত পিছবেলা আহি মানস বৰাৰ নিচিনা ব্যক্তি দলৰ তেওঁৰ একদম অত্যন্ত বিশ্বাসী তেওঁ আগে ৰাতিপুৱা ঘূৰি আছিলে পিছবেলা আহি বিজেপিত জইন কৰিছে সৌ সিদিনা মাধৱ ৰাজবংশীৰ লগত বায়েতা চাইলে কমলপুৰত মই আমাৰ কিশোৰ ভট্টাচাৰ্যদাক দেখিলোঁ যোৱাকালি কিশোৰ ভট্টাচাৰ্যদাই বিজেপিত জইন কৰিলে গতিকে সেইটো কাৰণে কংগ্ৰেছত এতিয়া লাষ্টত দুই তিনিজন নেতা থাকিব দুই তিনিটা পৰিয়াল থাকিব ৰাইজক আকৰ্ষিত কৰিবৰ বাবে নিৰ্বাচনৰ প্ৰাক্ষণত এতিয়া ৰাইজৰ মাজত সোমাই পৰিছে গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিয়ে টুট নৈ নিৰ্বাচনী প্ৰচাৰ চলাই বনবাসী মন্ত্ৰীত উপস্থিত হৈ বিজুলী কলিতা মেধিয়ে আয়োজীৰ সৈতে মিলি জুৰিলে দিহানাম দৰা তপন কুমাৰ গগৈ দৰা ধৰা মন্ত্ৰী যোগেন মোহন জোৰোণ দিব অসম গণ পৰিষদে এই নতুন সমীকৰণ উলিয়াই তপন গগৈৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে ৰাজ্য চৰকাৰৰ মন্ত্ৰী যোগেন মোহনে ইফালে নিজৰ প্ৰচাৰ চলাই মাহমৰা সমষ্টিত তপন কুমাৰ গগৈয়ে ক'লে উন্নয়নৰ পক্ষত যদি ভোট দিয়ে তেন্তে ভোট মোলৈকে আহিব ৰাইজ আজি উন্নয়নৰ পক্ষত অসমখন এনেধৰণে উন্নয়নৰ দিশত আগবাঢ়ি গৈছে ৰাইজে ভাল পাইছে নৰেন্দ্ৰ মোদী ডাঙৰীয়া কেতিয়াবা প্ৰধানমন্ত্ৰী বনোৱাৰ স্বাৰ্থত যোৰহাট লোকসভা সমষ্টিৰ পৰা মোৰ বিপুল ভোটত জিকাই পাবলৈ বিচাৰিছোঁ শাসকীয় পক্ষৰ এইসকল নেতাৰ উপৰিও আন আন প্ৰাৰ্থীসকলেও সমষ্টিয়ে সমষ্টিয়ে তীব্ৰতৰ কৰি তুলিছে নিৰ্বাচনী প্ৰচাৰ অভিযান বিজনী বাক্সাকে ধৰি আন বিভিন্ন স্থানত বাইক ৰেলী বাহিৰ কৰিলে কোকৰাঝাৰ লোকসভা সমষ্টিৰ ইউ পি পি এলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীয়ে নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট